কেৱল খবৰ নহয়, খবৰৰ আঁৰৰ সত্য নিৰপেক্ষ আৰু নিৰ্ভীক বিশ্লেষণ। নৰ্থ ইষ্ট নাও এই তিনিটা শব্দৰ এই ৱেব পৰ্টেলটোৱে আজিৰ পৰা 5 বছৰ আগতে জন্ম লাভ কৰিছিল আৰু তেতিয়াৰ পৰা বহু প্ৰত্যাহ্বান বা বহু ভাল বেয়া অভিজ্ঞতাৰ মাজেৰে আজি নৰ্থ ইষ্ট নাৱে ভৰি থৈছেহি পঞ্চম বৰ্ষপূৰ্তিত। আৰু এই পঞ্চম বৰ্ষপূৰ্তি উপলক্ষে আমি আয়োজন কৰিছোঁ এক আলোচনা চক্ৰ। আৰু এই আলোচনা চক্ৰ আৰম্ভ কৰাৰ পূৰ্বে আমি নৰ্থ ইষ্ট নাওৰ সমূহ কাৰ্যকৰ্তাক আমি আপোনালোকৰ আগত চিনাকি কৰি দিম। আৰু প্ৰথমে মই মোৰ পৰিচয়টো দি লৈছোঁ। নমস্কাৰ, মই কল্পজ্যোতি শইকীয়া আৰু আপোনালোকে নৰ্থ ইষ্ট নাও চাই থকাৰ বাবে সকলোকে পুনৰবাৰ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু পোনে পোনে আমি যি আমাৰ চিনাকি পৰ্ব, সেই চিনাকি পৰ্বলৈ আগবাঢ়িছোঁ। প্ৰথমে আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ নৰ্থ ইষ্ট নাওৰ মুখ্য সম্পাদক পৰেশ মালাকাৰ ডাঙৰীয়াক। পৰেশ মালাকাৰ ডাঙৰীয়া, আপুনি আহিব। আৰু এয়া হৈছে নৰ্থ ইষ্ট নাওৰ মুখ্য সম্পাদক পৰেশ মালাকাৰ ডাঙৰীয়া। আৰু আমি মঞ্চলৈ এই মুহূৰ্তত আমন্ত্ৰণ জনাইছোঁ নৰ্থ ইষ্ট নাওৰ প্ৰথমৰে পৰা জড়িত হৈ থকা, নৰ্থ ইষ্ট নাওৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ তেওঁ বৰ্তমানলৈকে চিফ কপি এডিটৰ হিচাপে বৰ্তমান সময়ত কাম কৰি আছে আছামিজ ডেস্কৰ ৰাজেন শৰ্মা ডাঙৰীয়াক আমি তেখেতক আমি আমন্ত্ৰণ জনাইছোঁ। এয়া ৰাজেন শৰ্মা দা আহিছে। আৰু এতিয়া আমি মঞ্চলৈ আমি আমন্ত্ৰণ জনাইছোঁ আজিৰ এই যি আলোচনা চক্ৰৰ পৰিচালনা কৰিব ডক্টৰ সন্দীপন তালুকদাৰ, আমাৰ কনচালটেণ্ট এডিটৰ হিচাপে আছে। তেখেতক আমি মঞ্চলৈ জনাইছোঁ, আদৰণি জনাইছোঁ। আৰু এই মুহূৰ্তত আমি তিনিগৰাকী আমাৰ অতিথি আছে, সেই তিনিগৰাকী অতিথি মই মঞ্চলৈ আমন্ত্ৰণ জনাম। প্ৰথমে মই আমন্ত্ৰণ জনাইছোঁ ডক্টৰ অলংকাৰ কৌশিক, আৰু তেওঁ হৈছে মিডিয়া ক্ৰিটিক আৰু এছিষ্টেণ্ট প্ৰফেচাৰ EFLU শ্বিলঙৰ। এয়া হৈছে অলংকাৰ কৌশিক আৰু তেখেতক আসন গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু এই মুহূৰ্তত আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ সুজিত কুমাৰ মহন্তি, ফেশ্বন কমিউনিকেশ্যন NIFT শ্বিলঙৰ। আৰু এয়া হৈছে সুজিত কুমাৰ মহন্তি আৰু তেওঁক আমি মঞ্চলৈ আদৰণি জনাইছোঁ। আৰু এই মুহূৰ্তত আমি এগৰাকী ডকুমেণ্টেৰী ফিল্ম মেকাৰ গুৱাহাটীৰ বিশ্বজিৎ দাসক আমি মঞ্চলৈ এই মুহূৰ্তত আমন্ত্ৰণ জনাইছোঁ। আৰু এইকেইগৰাকী লোকক এতিয়া আমি চিনাকি কৰাই দিয়াৰ লগতে কিছু ক্ষুদ্ৰ এটি উপহাৰ আৰু এখন ফুলাম গামোচাৰে তেওঁলোকক আদৰণি জনাব। প্ৰথমে মই আমাৰ নৰ্থ ইষ্ট নাওৰ মুখ্য সম্পাদক পৰেশ মালাকাৰ ডাঙৰীয়াক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ। আৰু সম্বৰ্ধনা জনাব আমাৰ ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসে। আৰু এয়া হৈছে প্ৰসিদ্ধ দাস, ভিডিঅ' এডিটৰ নৰ্থ ইষ্ট নাওৰ। তেওঁ গামোচাৰে তেওঁক সম্বৰ্ধনা জনাব। আমাৰ মাজত আছে ৰাজেন শৰ্মাদাক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব কংকন প্ৰতিম শইকীয়া, SEO টীমৰ হয় তেওঁ। কংকন প্ৰতিম শইকীয়াই ৰাজেন শৰ্মাদাক এখনি ফুলাম গামোচাৰে আদৰণি জনাব। আৰু ৰাজেন শৰ্মাদা হৈছে চিফ কপি এডিটৰ আছামিজ ডেস্কৰ। আৰু এইখিনিতে আমি আমাৰ তিনিগৰাকীকৈ আজি যি আলোচনা চক্ৰ, ডিজিটেল মাধ্যম, প্ৰচাৰ মাধ্যমৰ এক নতুন সম্প্ৰসাৰণ, এই বিষয়ৰ যি আলোচনা চক্ৰ অনুষ্ঠিত হ'ব, তাৰ যি তিনিগৰাকী মূল বক্তা তেওঁলোকক আমি চিনাকি কৰি দিবলৈ ওলাইছোঁ। প্ৰথমে আমি ডক্টৰ অলংকাৰ কৌশিকক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ। আৰু তেওঁক আমাৰ ইংলিছ ডেস্কৰ কপি এডিটৰ সুমেধা সেনে তেওঁক এখনি ফুলাম গামোচাৰে তেওঁক আদৰণি জনাব। আৰু লগতে এটি ক্ষুদ্ৰ উপহাৰ আছে। এয়া হৈছে ডক্টৰ অলংকাৰ কৌশিক আৰু তেওঁ মিডিয়া ক্ৰিটিক এণ্ড এছিষ্টেণ্ট প্ৰফেচাৰ অফ EFLU। আৰু এই মুহূৰ্তত আমি সুজিত কুমাৰ মহন্তি, ফেশ্বন কমিউনিকেশ্যন NIFT, তেওঁক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ। আৰু তেওঁক সম্বৰ্ধনা জনাব মহচিন খয়াম, আৰু তেওঁ হৈছে আমাৰ ছিনিয়ৰ ৰিপৰ্টাৰ ইংলিছ ডেস্কৰ। আৰু তেওঁ এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব সুজিত কুমাৰ মহন্তিক। বিশ্বজিৎ দাস, তেওঁ হৈছে ডকুমেণ্টেৰী ফিল্ম মেকাৰ গুৱাহাটীৰ। আৰু তেওঁক সম্বৰ্ধনা জ্ঞাপন কৰিব আমাৰ SEO টীমৰ বেদান্ত প্ৰতিম ডেকাই। এয়া হৈছে বিশ্বজিৎ দাস আৰু বেদান্ত, তেওঁক এখন ফুলাম গামোচাৰে আদৰণি জনাইছে। আৰু আমি এতিয়া সম্বৰ্ধনা জনাবৰ বাবে আমি আগবাঢ়িছোঁ আমাৰ নৰ্থ ইষ্ট নাওৰ
কনচালটেণ্ট এডিটৰ যি আজি এই অনুষ্ঠানটো আঁত ধৰিব তেওঁ আজিৰ এই যি আমাৰ আলোচনা চক্ৰৰ মূল আঁত ধৰোঁতা হৈছে ডক্টৰ সন্দীপন তালুকদাৰ আমি সন্দীপন দাক আমি মাজলৈ মাতিছোঁ আৰু তেওঁক সম্বৰ্ধনা জনাবৰ বাবে আমি অনুৰোধ জনাইছোঁ তেওঁ কনচালটেণ্ট এডিটৰ হিচাপে নৰ্থ ইষ্ট নাওৰ ভিডিঅ' টীমত বিশেষকৈ কাম কৰি আছে আৰু তেওঁৰ যি পৰামৰ্শ বা যি ভিডিঅ' টীমৰ প্ৰতি যি তেওঁ পৰামৰ্শ আগবঢ়ায় বা যেনেধৰণে ভিডিঅ' কৰিব লাগে বুলি কয় তথ্য পাতি ভিত্তিক নিৰপেক্ষ যি বাতৰি কৰাৰ কৌশল সেইবিলাক কিন্তু আমি বহুত তেওঁৰ পৰা আমি শিকিব পাৰিছোঁ আমি তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে আমি অনুৰোধ জনাইছোঁ কুকিল শইকীয়াক তেওঁ সম্বৰ্ধনা জনাব এয়া হৈছে কুকিল শইকীয়া আৰু এতিয়া আমি এই যিসকল ব্যক্তি আজি মঞ্চত উপস্থিত আছে তেওঁলোকৰ হাতেৰে আমাৰ যিসকল সহকৰ্মী আছে আমি একেলগে কাম কৰি আছোঁ নৰ্থ ইষ্ট নাওত সেইসকলক ক্ষুদ্ৰ এটি উপহাৰেৰে আমি তেওঁলোকক সম্বৰ্ধনা জনাম আমাৰ যিসকল কৰ্মী আছে সেইসকলক আৰু প্ৰথমে নৰ্থ ইষ্ট নাওৰ প্ৰথমৰে পৰা জড়িত ইংলিছ ডেস্কৰ মহেশ ডেকা দাদা তেওঁক আমি আহিবলৈ অনুৰোধ জনাইছোঁ আৰু মহেশ ডেকা দাক এটি ক্ষুদ্ৰ উপহাৰ আছে আৰু তেওঁলোকৰ হাতৰ পৰা তেওঁ গ্ৰহণ কৰিব আৰু পৰেশ মালাকাৰ ডাঙৰীয়াক তেওঁক সেই ক্ষুদ্ৰ উপহাৰটো দিবলৈ বাবে অনুৰোধ জনাইছোঁ এয়া হৈছে মহেশ ডেকা দা আৰু তেওঁ এক্সিকিউটিভ এডিটৰ হিচাপে আছে নৰ্থ ইষ্ট নাও ইংলিছ ডেস্কৰ মহচিন খায়াম আৰু তেওঁ ছিনিয়ৰ ৰিপৰ্টাৰ ইংলিছ ডেস্কৰ এয়া আহিছে মঞ্চত মহচিন খায়াম তেওঁক ৰাজেন শৰ্মা দাই এটি উপহাৰেৰে তেওঁক সম্বৰ্ধনা জনাব আমি মঞ্চলৈ নিমন্ত্ৰণ জনাইছোঁ আমাৰ প্ৰথমতে মই কৈ লওঁ যে কেমেৰাৰ আঁৰত থাকি আমাক আজি দুটাকৈ বছৰ তেওঁ সহায় কৰি আহিছে কিন্তু তেওঁ কেমেৰাৰ মূৰলৈ নাহে মুখলৈ নাহে মানে কেমেৰাৰ পিছফালে থাকিয়ে তেওঁ নিজৰ কৰ্তব্য সম্পাদনা কৰি যায় আৰু সেইকাৰণে মই এইটো কথা কৈছোঁ যিহেতু আমি সকলো কেমেৰাৰ সন্মুখত ওলাই থাকোঁ কিন্তু তেওঁলোকৰ যদি সহায় নাথাকে তেতিয়াহ'লে আমি তাৰমানে অৰ্থ নাই আমাৰ কোনো অৰ্থ নাই মই পাৰ্থপ্ৰতিম বৰদলৈক আমি মঞ্চলৈ বিচাৰিছোঁ আৰু তেওঁৰ কাৰণে এটা হাত চাপৰি হ'ব লাগে আচলতে যিহেতু কেমেৰাৰ পিছত থাকি তেওঁলোক আহে আৰু তেওঁক সুজিত কুমাৰ মহান্তিৰ হাতৰ পৰা তেওঁ ক্ষুদ্ৰ উপহাৰটো ল'বৰ বাবে আমি অনুৰোধ জনাইছোঁ মই এতিয়া নাম মাতিছোঁ প্ৰসিদ্ধ দাস ভিডিঅ' এডিটৰ নৰ্থ ইষ্ট নাওৰ তেওঁক সম্বৰ্ধনা ল'বৰ বাবে আমি অনুৰোধ জনাইছোঁ আৰু সন্দীপন তালুকদাৰ হাতৰ পৰা তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰিব আৰু সন্দীপন তালুকদাৰ হৈছে কনচালটেণ্ট এডিটৰ নৰ্থ ইষ্ট নাওৰ আৰু এই মুহূৰ্তে আমি আমন্ত্ৰণ জনাইছোঁ মৈত্ৰেয়ী শৰ্মা ইংলিছ ডেস্কৰ কপি এডিটৰ হিচাপে আছে তেওঁক ৰাজেন শৰ্মা দাই জনাব আমি এই মুহূৰ্তত মাতিছোঁ সুমেধা সেন আৰু তেওঁ কপি এডিটৰ হিচাপে আছে ইংলিছ ডেস্কৰ আমি এতিয়া এছিঅ' টীমলৈ যাম এছিঅ' টীমৰ হেড বিৰচু শৰ্মা দাক আমি মঞ্চত বিচাৰিছোঁ আৰু তেওঁলোকৰ অবিহনে আচলতে এছিঅ' অবিহনে নৰ্থ ইষ্ট নাও আছামিছেই হওক বা ভিডিঅ'ই হওক সম্পূৰ্ণ নহয় আৰু বিৰচু দা আহক আপুনি বিৰচু দাক বিশ্বজিৎ দাই তাৰমানে এক সম্বৰ্ধনা জনাব কংকন প্ৰতিম শইকীয়া তেওঁক সম্বৰ্ধনা জনাব আমাৰ পৰেশ মালাকাৰ ডাঙৰীয়া আমি সুজিত মহান্তিৰ হাতৰ পৰা তেওঁ সম্বৰ্ধনা জনাবলৈ আমি অনুৰোধ জনাইছোঁ আৰু এয়া হৈছে বেদান্ত প্ৰতিম ডেকা এছিঅ' টীমৰ আৰু এই মুহূৰ্তত আমি এতিয়া বিচাৰিছোঁ কুকিল শইকীয়া আমাৰ সতীৰ্থ সাংবাদিক নৰ্থ ইষ্ট নাওৰ ৰিপৰ্টাৰ হিচাপে আছে কুকিল শইকীয়া আহিব লাগে মঞ্চলৈ এতিয়া কুকিল শইকীয়াক ৰাজেন শৰ্মাই দাই তেওঁ আগবঢ়াব উপহাৰটো আমি দেৱজিৎ ডেকাক আমি ভিডিঅ' এডিটৰ আমাৰ দেৱজিৎ ডেকাক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু সন্দীপন তালুকদাৰ দাই তেওঁক সম্বৰ্ধনা জনাব আচলতে আমি আজি এই নৰ্থ ইষ্ট নাওত কাম কৰাৰ পৰা আমাক দুপৰীয়া ভাত সাজেই হওক বা সময়ে সময়ে ৰাতিপুৱা হওক বা সন্ধিয়াই হওক চাহ কাপৰ যোগানেই হওক বা নিশাৰ ভাত সাজেই হওক বিভিন্ন সময়ত আমাক যোগান ধৰি আহিছে আৰু তেওঁলোকৰ যি সহায় সেই সহায় অবিহনে আচলতে আমি আগুৱাই যাব নোৱাৰিলোহেঁতেন আৰু তেওঁলোকে যি খাদ্য আমাক যোগান ধৰে সেই খাদ্য খায়ে হয়তো আমি শক্তি পাইছোঁ দেহত শক্তি পালে আমাৰ মনৰ শক্তি বৃদ্ধি পায় গতিকে প্ৰথমে আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ বাবলু দাস তেখেতক এটি ক্ষুদ্ৰ উপহাৰ আমাৰ ফালৰ পৰা দিব আৰু পৰেশ মালাকাৰ ডাঙৰীয়াই তেখেতক এই ক্ষুদ্ৰ উপহাৰটি প্ৰদান কৰিব
আৰু এয়া হৈছে বাবলু দাস আৰু আমি মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ ৰাকেশ বৈশ্য আৰু তেওঁ নতুনকৈ আহিছে বেছি দিন হোৱা নাই আৰু ৰাকেশে ৰাজেন শৰ্মা দাৰ পৰা এই উপহাৰটো গ্ৰহণ কৰিব আৰু ইমানে আছিল আমাৰ এই যি চিনাকি পৰ্ব অনুষ্ঠান আৰু নৰ্থ ইষ্ট নাৱে এনেদৰে ৰাইজৰ পক্ষত থাকি নিৰপেক্ষ বা তথ্য সমৃদ্ধ বাতৰি পৰিৱেশন কৰি যাব আমি কাৰো পক্ষলৈ কেতিয়াও বাতৰি কৰা নাই আৰু নকৰোঁ যদিহে তথ্য থাকে তথ্যভিত্তিক নিৰপেক্ষ বিশ্লেষণ সদায় নৰ্থ ইষ্ট নাওৰ পৰা পাব আৰু সেয়েহে হয়তো আজি এনেদৰে আমি 15 ডিচেম্বৰ দিনটোত গৌৰৱোজ্জ্বল পঞ্চম বৰ্ষপূৰ্তি অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিছোঁ কিছুমান ৱেব পৰ্টেলৰ জন্ম হয় এবছৰ বা দুবছৰ থাকে কিন্তু তাৰ পাছত হয়তো তেওঁলোক মৃত্যুমুখত পৰে কিন্তু নৰ্থ ইষ্ট নাৱে আজি সময়ে সময়ে যি তথ্যভিত্তিক আৰু নিৰপেক্ষভাৱে বাতৰিৰ বিশ্লেষণেই হওক বা বাতৰি যোগানেই হওক সেয়া ৰাইজৰ পক্ষত থাকি সদায় পৰিৱেশন কৰি আহিছে গতিকে আমি বেছি দেৰি নকৰোঁ এতিয়া পোনে পোনে আমি আগুৱাই যাম আমাৰ আজি যি আলোচনা চক্ৰ সেই আলোচনা চক্ৰৰ মাজলৈ পুনৰবাৰ মই বিষয়টো কৈছোঁ ডিজিটেল মাধ্যম প্ৰচাৰ মাধ্যমৰ এক নতুন সম্প্ৰসাৰণ মই মোৰ এই মাইক্ৰফোন মই ডক্টৰ সন্দীপন তালুকদাৰ আজিৰ এই অনুষ্ঠানৰ মূল গুৰিধৰোঁতা তেওঁলৈ মই আগবঢ়াইছোঁ হয় ধন্যবাদ কল্প নমস্কাৰ পঞ্চম বৰ্ষপূৰ্তি উপলক্ষে আজি যি অনুষ্ঠান আয়োজন কৰা হৈছে সেই অনুষ্ঠানৰ মজিয়াৰ পৰা মই আপোনালোক সকলোকে নৰ্থ ইষ্ট নাওৰ পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক আৰু অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আমি নৰ্থ ইষ্ট নাওত অসম বা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰৰ গুৰুত্বপূৰ্ণ খবৰসমূহ গুৰুত্বপূৰ্ণ বাতৰিসমূহ সঠিক সময়ত সততাৰে আৰু বস্তুনিষ্ঠভাৱে আৰু সাহসিকতাৰে আপোনালোকৰ মাজলৈকে লৈ আনিবৰ কাৰণে অহৰহ চেষ্টা কৰি থাকোঁ আপোনালোকৰ সহায় সঁহাৰি আৰু আপোনালোকৰ পৰামৰ্শ আপোনালোকৰ সমালোচনা এই আটাইবোৰ আমাৰ কাৰণে প্ৰেৰণাৰ উৎস এটা কথাত ক'বলৈ হ'লে আপোনালোকৰ সহায় সঁহাৰি আৰু আপোনালোকৰ সহযোগ আৰু পৰামৰ্শ অবিহনে আমি নৰ্থ ইষ্ট নাওত কাম কৰি থকাটো সম্ভৱ নহ'লহেঁতেন এইখিনিতে আৰু এটা কথা কওঁ এখন গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে আমি কৰা বাতৰি বা আমি কৰা অনুষ্ঠানবোৰত আপোনালোকে বহু ধৰণৰ সমালোচনাও কেতিয়াবা কৰে বহু ক্ষেত্ৰত আমি কেতিয়াবা তিৰ্যক মন্তব্য পৰ্যন্ত পাওঁ কিন্তু এই সকলোবোৰ আমাৰ কাৰণে শিকিবলগীয়া বা প্ৰেৰণাৰ একোটা উৎস হয় আমি নিজকে কেনেকৈ আৰু উন্নত কৰিব পাৰোঁ সেই সকলোবোৰ মন্তব্য আৰু সেই সকলোবোৰ সমালোচনাৰ পৰা আমি তাৰে সমল আহৰণ কৰোঁ সেই চেগতে মই নৰ্থ ইষ্ট নাওৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোকক আকৌ এবাৰ ধন্যবাদ জনাই ভৱিষ্যতে আমাক এনেকৈ সহায় সঁহাৰি আৰু পৰামৰ্শ দি যাব বুলি আশা কৰিলোঁ আজিৰ আলোচনা চক্ৰৰ আৰম্ভণি কৰাৰ আগমুহূৰ্তত মই জাষ্ট এটা বা দুটা কথা ক'বলৈ বিচাৰিছোঁ আমাৰ মাজত বক্তাসকল আছে তেওঁলোকে নিজৰ নিজৰ ফিল্ডত বা নিজৰ বিষয়ত একোগৰাকী বিশেষজ্ঞ লগতে আমাৰ লগত মালাকৰ দা উপস্থিত আছে তেওঁলোকৰ পৰা শুনিম মই দুটা কথা কওঁ যে আপোনালোকে আজি আমাৰ যি অনুষ্ঠান চাই আছে সেই অনুষ্ঠানো কিজানি নিজৰ মোবাইল ফোনতেই চাই আছে যাৰ কাৰণে কোনো টিভি স্ক্ৰীনৰ বা টেলিভিশ্যন স্ক্ৰীনৰ আপোনালোকৰ প্ৰয়োজন হোৱা নাই আজিকালি কেনেকুৱা হয় আজিকালি টেলিভিশ্যন স্ক্ৰীন বা ডাঙৰ ক'ৰবাত গৈ পেলাই চাবলগীয়া তেনেকুৱা ধৰণৰ কোনো পৰিস্থিতি আজিকালি নাথাকে খবৰ আপোনালোকৰ মোবাইলতে পায়হি এয়াই কিজানি ডিজিটেল মিডিয়া বা ইলেক্ট্ৰনিক মিডিয়াৰ অৱদান আপুনি মন কৰক 1987-88 চনমানত দূৰদৰ্শনৰ জৰিয়তে মহাভাৰত যেতিয়া সম্প্ৰচাৰণ কৰা হৈছিল আমি তেতিয়া 3-4 বছৰীয়া সৰু ল'ৰা আছিলোঁ চাগে মনত পৰে গাঁৱত এঘৰ বা দুঘৰত টেলিভিশ্যন থাকে আৰু দেওবাৰৰ ৰাতিপুৱাটো সেই এঘৰ বা দুঘৰত গাঁৱৰ সমগ্ৰ মানুহ গৈ পেলাই তাত ভিৰ কৰে আৰু সেই মহাভাৰত তাতে উপভোগ কৰে সেই সময় গ'ল তাৰপিছত সময় আহিলে আপোনাৰ ব্যক্তিগত খণ্ডৰ ছেটেলাইট চেনেলবোৰৰ যিবোৰ ছেটেলাইট চেনেলৰ জৰিয়তে অতি সহজতে আৰু অতি সোনকালে অতি তৎপৰতাৰে সমাজত ঘটি থকা বিভিন্ন খা খবৰ বা বাতৰি আপোনালোকে পাবৰ কাৰণে সক্ষম হৈছিল আমি সকলোৱে পাবৰ কাৰণে সক্ষম হৈছিলোঁ কিন্তু আজিৰ দিনত তেনেধৰণৰ টেলিভিশ্যন বা ছেটেলাইট চেনেলৰ পৰা এখোপ আগুৱাই গৈ ডিজিটেল মিডিয়া বা ডিজিটেল প্লেটফৰ্মৰ জৰিয়তে আমি অতি সোনকালে ধৰক 1 ঘণ্টা 1.5 ঘণ্টাৰ ভিতৰতে পৃথিৱীৰ যিকোনো চুকত কিবা এটা ঘটনা ঘটিছে সেই ঘটনা আমি অসমৰ অইন এটা চুকত বহি 1-1.5 ঘণ্টাৰ ভিতৰতে তাৰে খবৰ পাই গ'লোঁ এয়া হ'ল ডিজিটেল মিডিয়া বা ডিজিটেল প্লেটফৰ্মৰ এক অৱদান
সংবাদ জগত বা অন্য ক্ষেত্ৰতো এই ডিজিটেল মিডিয়াৰ এনেকুৱা ধৰণৰ এটা অৱদান আমি দেখিবলৈ পাইছোঁ কিন্তু এই অৱদান যিমান ধনাত্মক তাৰ ঋণাত্মক দিশো আছে উৰা বাতৰিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ বিপৰীতধৰ্মী বা বাতৰি প্ৰচাৰ কৰাৰ পৰা আৰম্ভ কৰি গোটেইখিনি কথা সেই কথা আমাৰ বক্তাকেইগৰাকীয়ে আজি বিশদভাৱে আলোচনা কৰিব আৰু মই এই ক্ষেত্ৰত অনুৰোধ কৰিম যে আপোনালোকে শেষলৈকে আজি আমাৰ বক্তাখিনিৰ কথাখিনি শুনে তাৰ লগত আপোনালোকৰ নিজৰ মন্তব্য নিজৰ বিচাৰ বিবেচনাও আমাক ব্যক্ত কৰে এইখিনি কৈ মই আমাৰ নৰ্থ ইষ্ট নাওৰ মুখ্য সম্পাদক আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু সন্মানীয় পৰেশ মালাকৰ ডাঙৰীয়ালৈকে মই মাইকটো আগবঢ়াইছোঁ তেখেতক দুআষাৰ ক'বলৈ মই অনুৰোধ জনাইছোঁ ধন্যবাদ সন্দীপন মই প্ৰথমতে আমাৰ এই পঞ্চম বৰ্ষপূৰ্তি নৰ্থ ইষ্ট নাওৰ তালৈ আপোনালোক আজি শ্ৰোতা দৰ্শকসকলক আদৰণি জনাইছোঁ আৰু আমাৰ যিসকল আজিৰ এই আলোচনা চক্ৰৰ অংশগ্ৰহণকাৰী তেখেতসকলকো মই আদৰণি জনাইছোঁ মই বৰ বেছি কথা ক'ব নিবিচাৰোঁ কাৰণ আমি আজি যিটো বিষয় আজি ইয়াত আলোচনা কৰিবলৈ ওলাইছোঁ সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় সন্দীপনে ইতিমধ্যে ক'লে আপোনালোকক যে আচলতে আজি আজি যদি আমি কওঁ যে আমি এতিয়া সম্প্ৰতি আমি এটা ডিজিটেল যুগত বাস কৰি আছোঁ গতিকে এই যিটো আজি আমাৰ যিটো বিষয় ক্ৰিয়েটিং নিউ স্পেচেছ থ্ৰু ডিজিটেল মিডিয়া বা অসমীয়াত আমি কৈছোঁ ডিজিটেল মাধ্যম প্ৰচাৰ মাধ্যমৰ এক নতুন সম্প্ৰসাৰণ এই যিটো বিষয় এই বিষয়টো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ ডিজিটেল মাধ্যম এফালৰ পৰা চাবলৈ গ'লে এইটো এটা ফ্ৰী মাধ্যম মুকলি ইটছ ফ্ৰী এবছলিউটলি ফ্ৰী ইটছ এ ফ্ৰী স্পেচ চ' though it is not fully free because there are masters controlling the digital media নিয়ন্ত্ৰণৰ পিছফালে বহুজাতিক নিগম বা অন্যান্য বহু সংস্থা জড়িত হৈ আছে but apparently and to a great extent it's a free platform এটা ঘটনাটো হৈছে কি যে এটা free platform এটা open space anybody can actually come interfere do things in a free space এতিয়া তাৰ লগত জড়িত বহু ধৰণৰ কথা আছে যে ফ্ৰী স্পেচ মানে যে মই কিবা এটা লিখিলোঁ ইয়াতে কিবা এটা মই লিখিলোঁ কিবা এখন ফটো ছবি দিলোঁ কিবা এটা সংবাদ পৰিৱেশন কৰিলোঁ কৰোঁতে তাৰমানে কি মোৰ যিটো ভাষা মই কি ভাষাত দিম মোৰ যিটো ৰুচিবোধ সেই ৰুচিবোধটো কেনেকুৱা ধৰণৰ হ'ব এইবোৰ কথা তাত থাকিব নে নাথাকিব when I say it's a free space whether all those things will be considered or they will not be considered. That's a very important thing. But there are lot many issues involved in this. A free space to aro ami dekhisu aji digital media kenegwa dhonor explosion hoise all over the world. Amar yale to olop pichota ahise bostu. Gotike digital media loi সেই সন্দৰ্ভত গুৰুত্বপূৰ্ণ আলোচনাৰ অৱকাশ অতি তাৰ যিটো প্ৰাসংগিকতা সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ ইটছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট যিটো বিষয় আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ গতিকে আই উড নট একচুৱেলি টেক মাছ অফ দি টাইম ইমিডিয়েটলি উইল গ' টু দি ডিছকাশ্যন গতিকে মই প্ৰথমতে অলংকাৰক ডিজিটেল মিডিয়াৰ এণ্ড ডেম'ক্ৰেচি এই বিষয়টো লৈ পেলাই প্ৰথমতে ইনিচিয়েল ডিছকাশ্যনটো মই অলংকাৰক ক'বলৈ দিছোঁ যে আজি ডিজিটেল মিডিয়াৰ লগত ডেম'ক্ৰেচিৰ সম্পৰ্কটো কেনেকুৱা ধৰণৰ গণতন্ত্ৰ আৰু ডিজিটেল মিডিয়া অলংকাৰ ধন্যবাদ মালাকাৰদেৱ পোনপ্ৰথমে আজি মই নৰ্থ ইষ্ট নাওক সকলোকে কংগ্ৰেচুলেট অভিনন্দন জনাইছোঁ 5 বছৰ পূৰণ কৰিছে আপোনালোকে আৰু ডিজিটেল মাধ্যমত এনেকৈ লগাতাৰ 5 বছৰ
সকলোলৈকে নিউজ লৈ অনাটো বৰ এটা সহজ কথা নহয় দেৰ আৰ লট অফ পিপল হু আৰ ইনভলভড হিয়াৰ কিছুমান মানুহ এৰি গুচি যায় কিছুমান আহে ৰাইট চ' 2015 পিছৰ পৰা গুৱাহাটীত বা অসমত বা নৰ্থ ইষ্টত এনেকুৱা ধৰণৰ এটা এক্সপ্ল'জন আৰম্ভ হৈছে আৰু বিকজ অফ জিঅ' ৰিভলিউশ্যন অফ 2016 সকলোৰে হাতত মোবাইল ফোনটো অহা দেখা গৈছে অ'কে যিহেতু মালাকাৰদেৱে মোক ক'লে যে ডিজিটেল মিডিয়াম আৰু ডেমক্ৰেচিৰ ওপৰত পাতনিটো মানে আৰম্ভণি কৰিবলৈ ইয়াত পোনপ্ৰথমে মোৰ এটা কথা মনত পৰিছে যিটো যোৱাকালিৰ নিউজ দ্য গাৰ্ডিয়ান যোন লণ্ডনৰ নিউজ পেপাৰ দে হেভ brought out a news from a very important person who is the Director General of BBC, Team Devi. Team Deviye eta bahut guruttopurno kotha kole and mind you Team Devi is the 17th Director General who is from a conservative party of UK. Team Deviye koise je in the next decade oha 10 decade BBC will switch off the radio and BBC will switch off the BBC television and they will move on to online platform right so as a infinite eta choice or kotha teu koise গণিব নোৱাৰা এটা চইচ আমাৰ হাতত আছে আমাৰ হাতত ইমানখিনি প্লেটফৰ্ম আছে তো সেই প্লেটফৰ্মত BBC নিচিনা এটা ইনষ্টিটিউট হু ইজ ষ্টেট স্পনচাৰ্ড আপোনালোকে চবেই জানে চাগে ইউকেৰ মেক্সিমাম মানুহ এটা লাইচেঞ্চ ফি দিব লাগে BBC চাবলৈ নট আনলাইক আৱাৰ দূৰদৰ্শন এণ্ড আদাৰ পাব্লিক ব্ৰডকাষ্টাৰ্ছ তো BBC has brought this idea of becoming totally online তো অনলাইনৰ যিটো এক্সপ্ল'জন হৈছে তাৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে অনলাইন ইজ দ্য ফিউচাৰ ৰাইট নাও এতিয়া অনলাইন স্পেচ যোনটো আছে বা ডিজিটেল স্পেচ যোনটো আছে আনলাইক এনালগ এজ এটা আছিলে এটা সময়ত ডিজিটেলৰ যিটো অপজিট হয় বাতৰি কাকত বুলি ক'ব নোৱাৰি এনালগটো হৈছে এটা এনেকুৱা এটা টেকন'লজি যিটো ডিজিটেলে বস্তুটো বাইনেৰীলৈ লৈ আহিলে এনালগ ইজ নন বাইনেৰী টেলিভিশ্যন right television can be one sort of analog the terrestrial television jintu amar agote asile antenna pokaisilu jete ami so etia kotha tu ki hol digital aru analog or pra ahi eta digital medium le jete ami ahilu this is something called new media নতুন মাধ্যম এটা নাও এই নতুন মাধ্যমটো আমি এইটো প্ৰশ্ন কৰিব লাগিব যে হোৱাট ইজ নিউ এবাউট দিছ নিউ মিডিয়া এই নতুন মাধ্যমৰ নতুনত্বতাটো কি আৰু ইয়াৰ নতুনত্বতা মোৰ মতে ইট ৰিকুৱায়াৰ্ছ এ টেকনিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু সেই টেকনিকেল ইনফ্ৰাষ্ট্ৰাকচাৰটো হৈছে এটা কম্পিউটাৰ ইনফৰমেশ্যন টেকন'লজি আৰু তাৰ লগত জড়িত আছে কণ্টেণ্ট অফ দ্য মিডিয়া ইনফৰমেশ্যন এই ইনফৰমেশ্যনখিনি দিছ ইজ শ্বেয়াৰ থ্ৰু এ নেটৱৰ্ক ৰাইট এতিয়া আমাৰ ইয়াত দেখা গৈছে এটা বস্তু যে বহুত ধৰণৰ মিডিয়াম আমাৰ লগত আছে আজি বহুত ধৰণৰ মিডিয়া হাউচ খুলিছে ইন দ্য ডিজিটেল প্লেটফৰ্ম Now the question is, I am going to raise to other panelists also because I am not going to speak alone. Does plural media, it is a plurality ahise media, bahut dhornor bibhinno dhornor media ahise. Does it promote democracy? Is pluralism because this was the promise of privatization. Jetia amar Doordarshan asile, tetia koisile je this is only the broadcaster okol eta news e koi thake ek ghamiya news kori thake. So privatization jeti ahile 1990 pisot jeti Star Television ahile Rupert Murdoch is just Star Television anile Peter Mukherjee hot jeti asile eta so the promise of privatization was that it will bring diverse voices and it will promote more democracy in our lives. So etia amar jehetu digital platform le ami gusi ahilu ই আমাক ডেমক্ৰেচি আমাক গণতান্ত্ৰিক যিখিনি ভাৱধাৰা সেই ভাৱধাৰাখিনি আগুৱাই লৈ গৈছে নে আমাক পিছফালে লৈ আহিছে I will stop here and then I will obviously come back. হয় মানে যদি এইটো প্ৰশ্ন কৰা হয় মই ইটস এ ভেৰি চিৰিয়াছ এণ্ড ভেৰি ডিপ ৰুটেড কুৱেশ্যনছ বিকজ দেৰ আৰ ছেভেৰেল এছপেক্টছ ইয়াৰে বহুতকেইটা কথা আছে ইয়াৰ লগত জড়িত হয় যেনে প্লুৰেলিটি বা বিভিন্নতাৰ যিটো প্ৰসংগ অনা হ'ল যে আগতে দূৰদৰ্শন আছিলে তেওঁলোকে একঘেয়ামী টাইপৰ নিউজ প্ৰদৰ্শন কৰিছিলে বিভিন্ন আহিলে বিভিন্ন ক্ষেত্ৰত হ'ল কিন্তু তাৰ লগত ঠিক আছে সেই বিভিন্নতাৰ লগত ডেমক্ৰেচি বা গণতন্ত্ৰ শক্তিশালী হোৱাৰ এটা কথা নিশ্চিতভাৱে জড়িত হৈ আছে তাৰ লগত আছে কিন্তু শেহত গৈ পেলাই এটা কথা গম পোৱা যায় যে এখন দেশৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত যিমানবোৰ বিভিন্ন ধৰণৰ
প্লেটফৰ্ম হওক, ৱেব হওক বা বাকী ব্ৰডকাষ্টিং হওক বা টিভি হওক বা ৰেডিঅ' হওক, এখন দেশৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত সেই দেশৰ চৰকাৰ থাকিব, চৰকাৰৰ নীতি থাকিব. There'll be government in a particular geographical space that the different media are working on. So it will actually depend on how the government or the state machinery or the state system functions. And কাৰণ যদি অতি এটা আক্ৰোশধৰ্মী ধৰণৰ কথা কোৱা যায় চৰকাৰৰ তৰফৰ পৰা যে আপোনালোকে বেলেগ কথা ক'ব নোৱাৰে, এনেকুৱা কথা হ'লে বন্ধ কৰি দিয়া হ'ব বা তেনেকুৱা কথা হ'লে আপোনাৰ ফাইন লগোৱা হ'ব, কিবা কৰা হ'ব, সেই ধৰণৰ কথাত এটা বস্তু কথা এটা আহি পৰে আৰু সেই ক্ষেত্ৰত চৰকাৰৰ পিনৰ পৰা এটা গুৰুত্বপূৰ্ণ ভূমিকা থাকে. দ্বিতীয় কথাটো হ'ল যে ইয়াৰ লগত জড়িত বৃহৎ পুঁজি. কাৰণ আমি যদি চাওঁ ইউটিউব চাওঁ বা ফেচবুক চাওঁ, তাৰ লগত জড়িত হৈ থাকে বিভিন্ন কাৰিকৰী দিশ বা বিভিন্ন টেকনিকেল এছপেক্টছ. এটা সৰু আপুনি ভুল কৰি দিব, আপোনাৰ গোটেই ইউটিউব চেনেল ডাউন হৈ যাব পাৰে, বন্ধ হৈ যাব পাৰে, বা কিবা এটা কৰিব আপুনি নাজানাকৈ হৈ যাব পাৰে. তেওঁলোকে সময়ে সময়ে বিভিন্ন ধৰণৰ কথা কৰি আহিছে আৰু আজিকালি এই ডিজিটেল প্লেটফৰ্মবিলাকত পইচাও বহুত ট্ৰেনজেকশ্যন হয়. গতিকে এইখিনি ক্ষেত্ৰত আপোনাৰ এই বৃহৎ পুঁজি বা হিউজ কেপিটেল যিটো তাৰ লগত জড়িত হৈ আছে, সেই কেপিটেলে কেনেকুৱাকৈ গোটেই বস্তুটোৰ বেপাৰৰ চেণ্ট্ৰিকটো কৰি পেলাইছে. বেপাৰ বাৰু বাণিজ্য আছে, কিন্তু তাৰ লগত সৰু সৰু যিখিনি হাউচ থাকিব পাৰে, নৰ্থ ইষ্ট নাও বহুত ডাঙৰ নহয়, কিন্তু আৰু সৰু সৰু বা ব্যক্তিগত খণ্ডত যদি আছে, তেনেহ'লে তেওঁলোকৰ এই বেপাৰ বা এই বাণিজ্যৰ লগত কিমান কম্পিটিশ্যন কৰিব পাৰিব. টেক্সট যিটো আমি লিখনি বুলি কওঁ, ইমেজ, ভিডিঅ', প্ৰবেবলি এনিমেশ্যন, এই গোটেইখিনিৰ মিলনটোক কনভাৰ্জেঞ্চ বুলি যোনটো কয়. নাও ইন দ্য স্পিৰিট অফ ডেমক্ৰেচি এটা বহুত গুৰুত্বপূৰ্ণ কথা আমি ইয়াত জানিব লাগিব যে সাধাৰণতে ষ্টেট লেভেলৰ পৰা তেওঁলোকে কেনেকৈ চায় বস্তুটো. গিভিং দ্য ৰাইট টু ভোট এণ্ড ডুইং এ ফেয়াৰ এণ্ড ফ্ৰী ইলেকশ্যন ইজ নট ডেমক্ৰেচি. The engagement of the people is actually democracy, where a people should come and engage themselves. এতিয়া আমি পিছলৈ আহিম এইটো চাগে আলোচনালে about fake news, about misinformation, because this is something to do with democracy, right? ইয়াত এটা মোৰ কথা মনত পৰিছে, 1984 বুলি এখন নভেল আছিলে জৰ্জ অৰৱেলৰ, right, which was published in 1949, interestingly, and he wrote about 1984, which talks about Big Brother. That is the interesting line তেওঁ কৈছে যে in this world of universal deceit, ইমান ঠগ এখন দেশ, মানে ইউনিভাৰ্চেল ঠগৰ সময়, ঠগৰ বিশ্বব্ৰহ্মাণ্ড হয়, টেলিং দ্য ট্ৰুথ ইটছেল্ফ ইজ এ ৰিভলিউচনাৰী এক্ট, ৰাইট? চ' আমি ইয়াত ডিজিটেল মাধ্যমৰ স্পেচটো পাইছোঁ, বাট আৰ উই গিভিং ডিজিটেল লিটাৰেচি টু দ্য পিপল? এতিয়া যে ফোনটো আমি যে হাতত লৈ আছোঁ, because you have mentioned George Orwell, it's something actually মই বেছি সময় নলয়. মই যেতিয়া জৰ্জ অৰৱেলৰ 1984 যেতিয়া পঢ়ি আছিলোঁ, তাৰপিছত এতিয়া আৰু এজন লেখক হাৰাৰী, ইউভাল নোৰা হাৰাৰী, মই ভাবিছোঁ যে ডিজিটেল মিডিয়া ৱাজ নট দেয়াৰ ইন 1949. Of course not, yes. It's actually hair-raising kind of an experience how George Orwell could write so prophetically in 1948 or 47 yes. about, you see, about the beginning 21st century. What we are discussing today, correct, it was there. Right. In Orwell's actually 1984, it was there. It was just revealing. Right. I have nothing else to actually comment except this. In this context, considering the interesting dimension this discussion has taken, I would now revisit, since we are talking about 1947 and 49, we have to go a little earlier and look into what happened in Germany, especially during the First World War and the Second World War. And then we'll come to, digital media and its analysis. But first we have to understand how media was effectively used by one of the world's greatest dictator, Adolf Hitler, to kind of brainwash the minds of the people into believing
that there is only racial supremacy Yeah. of one clan or one caste. And he was able to convince the citizens of his country to vote him. And when we read the history, we all know the disaster it created. Yes. This was this was a kind of a beginning phase to understand the power of media. And time and again, now since we are talking about digital media, it's almost been 70 to 80 years now since those times have elapsed. Yeah. We have, and as my fellow panelist Alankar was talking about, the democratization of the digital space. I think it's a myth. Digital space is not at all democratic, and I think rightly Paresh ji has also talked the fact that who is owning this technology? It's not the common man who is owning this technology. Yes. The platforms that we are seeing, whether the mainstream platforms, whether it is YouTube's or whether it is the Facebooks, these are owned by big corporations and Yes. organizations, and that is where the big games usually happen, and it is agenda driven. And I think that is exactly what we are trying to look at and analyze, that if it is democratic, then the technology should come, or it should be managed by the people. And here I'll just add one last sentence before I move on to my fellow panelists. Yeah. I think this network where we are sitting and having this discussion is a classic example of democratizing digital spaces. That's now you actually, that was precisely my question. Now, because you see, there are so many things, so many aspects to discuss, and it is very actually interesting and fascinating that we need to go into the deeper into the things. Okay, but then there is a time constraint. Now, you have answered this a little bit, but then I just want to ask you this question. You have answered it in a small way. Now, this challenge of this digital space, how can we democratize? How can we democratize the digital space? We have already heard, আমি দেখা পাইছোঁ, the way you spoke about the use of media, that at that time it was not digital media, that was media, maybe print media. Radio was radio and print media, how it was used for creating a false notion about racial supremacy. And we have seen, we are amid a time how actually the communal hatred is spread by this media. So now my question is, to cut the long story short, how do we actually democratize this space? My simple answer in the beginning, to democratize, anything, irrespective of whether it is media or something of that sort, it is important for the citizens to be educated and smart enough to understand that they are not being fooled and they are not being led by a group of people. If that we are able to do, if that we are able to achieve, where the people are in a position to distinguish between the right and wrong, then I think we are in the right direction for moving towards democratizing of the digital space. Now, it's also very important to critique the digital space. It has its own benefits and it has its own disadvantages. So I will look at a few disadvantages. Then we can always the list of benefits is also tremendous. Now, one of the demerits of digital space is that it is creating a lot of noise and confusion with regards to where everyone has an opportunity to come and say something. We cannot stop it. We have absolutely no right to come and stop it. But is that democratization? Does democracy, does it mean that anyone can come and say anything they want in any manner they want? Now, this has created and opened a Pandora's box. Now, we have to distinguish what is right, what is wrong, and that distinction requires proper education and the citizens to understand that they are not being fooled and led by some group of people. I think বিশ্বজিতে কিবা এটা ক'ব বিচাৰি আছে। একচুৱেলি মই শুনি আছোঁ ইমান দেৰিৰ পৰা, মানে মই এটা কথা মোৰ বাৰে বাৰে মনত আহি আছে যে আজি মই গণেশগুৰিলৈ গৈছিলোঁ। 10 বছৰ আগতে যেতিয়া মই গণেশগুৰিলৈ যাওঁ, বহুত আলোচনীৰ ষ্টেণ্ড আছে, আজি এখনো নাই।
এখনো আলোচনী মই পোৱা নাই আৰু মই মানে খুব আলোচনী পঢ়ি ভাল পাইছিলোঁ আই ইউজ টু লাভ ৰিডিং মেগাজিনছ অফ all kinds, from news magazines, to music related, or sports related. Sports Star was a favorite among all of us. They're the poster we have. Big poster. And Used to buy for that only. yeah. Sometimes. So I would give the example of, let's say, the Caravan. Recently, we have been reading the Caravan a lot. We have this idea that they are really going into depth into all the stories that they are reporting about, and they go beyond news, let's say, and so similarly, I'm a documentary filmmaker. And in my medium মোৰ মিডিয়ামতো মানে সেই বস্তুটোৱে হয় যেনেকৈ এতিয়া মই আজি কেৰাভানখন মই বিচাৰি নাপালোঁ মই আই ৱান্টেড টু ৰিড আই থট কি মই কেৰাভান কিনো নেকি কিন্তু মই কেৰাভানখন আই কুডন্ট ফাইণ্ড ইট তেতিয়া মানে মই ভাবিলোঁ যে কেৰাভানখনটো অনলাইনো আছে মই অনলাইন পঢ়িব পাৰিম কিন্তু মই যেনেকৈ কেৰাভানখন বিচাৰি গৈছোঁ মই অনলাইনত কেতিয়াও কেৰাভানখন আজিলৈকে বিচাৰি যোৱা নাই আৰু কেৰাভানত মানে যোনটো এতিয়া কেৰাভান হেজ অলছ' মুভ টু ডকুমেণ্টৰী মানে কেৰাভানত বহুত সৰু সৰু মানে ডকুমেণ্টাৰী ফিল্ম মানে তেওঁলোকে প্ৰডিউচ কৰে নিজে হেৰি কৰে চ' আপুনি যোনটো কথা কৈছে যে ডেমক্ৰেচি মানে আমাৰ যোনটো ডিজিটেল মিডিয়া ডেমক্ৰেটাইজিং দি স্পেচৰ যোনটো এটা মেইন কথাটো হ'ল যে হাউ আৰ পিপল মানে এই বস্তুবোৰ মানুহলৈ গৈ পাইছেনে নাই সেইটোহে মেইন প্ৰশ্ন মোৰ মতে সেইকাৰণে মই ভাবোঁ যে যোনটো এটা কেৰাভানখন অনলাইন হৈ যোৱাৰ লগে লগে সেইটো বহুত মানুহে এইটো পঢ়া বাদ দি দিছে মানে আমাৰ নিচিনা প্ৰিভিলেজড ডিজিটেল লিটাৰেট মানুহবিলাকেও ইভেন মানে গৈ পেলাই সেই বস্তুটোলৈ গৈ পোৱা নাই তো সেইটো এটা ভেৰি ইণ্টাৰেষ্টিং পইণ্ট সেইটোত আমি দুখীয়া মানুহ সেইবোৰ কথাটো বাদেই দিয়ক মানে আমাৰ নিচিনা প্ৰিভিলেজ মানুহবিলাকেই আমি বাদ দি দিছোঁ মানে টেকন'লজিয়ে আমাক ডিপ্ৰাইভো কৰিছে একজেক্টলি কাৰণ অপশ্যনছটো যদিও টেকন'লজি হিচাপে ইটছ ভেৰি এডভান্স কিন্তু একে সময়তে ইট হেজ অলছ' marginalized a section of the people audience from its reach কাৰণ আমিতো স্ক্ৰলহে কৰোঁ আমি যাৰ ফেচবুকে চালোঁ বা বেলেগ নিউজ মিডিয়াম হেৰি চালোঁ তাতে আমি স্ক্ৰল কৰোঁ এটাৰ পিছত এইটো পিছত এইটো নিউজ তাৰপিছত কিছুমান ফেক নিউজ থাকে আমি ভাবোঁ এইটো কি হৈ গ'ল মোক ঢুকালে দেখোন আমি ইমিডিয়েটলি ক্লিক কৰোঁ টু ফাইণ্ড আউট ডেট এইটো একচুৱেলি নহয় কিমান দিন অমিতাভ বচ্চন ঢুকোৱাৰ নিউজ আহিলে চ' কথাটো হ'ল যে আমি নিপন গোস্বামীৰো আহিছিলে হয় চ' মানে মোৰ প্ৰশ্নটো সেইটোৱে যে সেই ডিজিটেল লিটাৰেচাৰটো কিমান দূৰলৈ গৈ পাইছে yes I will answer it in a little different way where I stopped in the middle মই এটা কথা ইয়াত ক'ব বিচাৰিছোঁ যে আমি যিটো ফোন লৈ আছোঁ হাতত when have again I'm raising a question to the panel for discussion that when have we realized that this phone is not a phone this phone is not alone a phone right so a phone to agote ami kotha patisilo but now we do everything with this phone right so who made it possible it was made possible because of information technology computing advanced computing internet technical infrastructure so on and so forth now etia a phone to apnaloke dekhibo it has gone to the remotest corner of India, Northeast, everywhere, right? আৰু মই এই কথাটো প্ৰথমতে কৈছিলোঁ জিঅ' ৰিভলিউশ্যনৰ পিছত কি হ'ল লাইক বহুত ধৰণৰ ফ্ৰী ইণ্টাৰনেট পাবলৈ আৰম্ভ কৰিলে মানুহে বহুত বস্তু চাইছিলে আৰু তাৰপিছত এটা ইলেকশ্যন হৈছিলে ডেটছ এ ডিফাৰেণ্ট পাৰ্ট অফ দ্য ষ্টৰী ন এইটো যে হ'ল মানুহৰ হাতে হাতে যে মোবাইলটো গুচি গ'ল হু ইজ ৰেছপনচিবল হু ইজ ইউজিং ইন হোৱাট ৱে আমাৰ হাতত ডিজিটেল লিটাৰেচি আছে নেকি Are we actually making them literate through any program? Government or kiba universal যেনেকে লিটাৰেচি মিছন আছে তেনেকুৱা ডিজিটেল লিটাৰেচি মিছন কিবা আছে নেকি গভৰ্ণমেণ্টৰ ষ্টেটৰ ফালৰ পৰা য'ত বিভিন্ন ধৰণৰ বস্তু হৈ থাকে আপোনালোকে দেখিছে 21st centuryত গোটেই ৱৰ্ল্ডত যদি চোৱা হয় there are a lot of political movements that happen because of the internet that I'll come to that where they have challenged the modern epistemology যোনটো আমাৰ আধুনিক যোনটো জ্ঞান তত্ত্ব সেই জ্ঞান তত্ত্বটোক চেলেঞ্জ কৰি দিয়া লট অফ পলিটিকেল মুভমেণ্টছ যেনে ফৰ্ম লাইক অকুপাই ষ্ট্ৰীট মুভমেণ্ট আৰব স্প্ৰিং ফ্ৰান্সত হৈছে দেৰ আৰ লট অফ
like Black Lives Matter, right? Black Lives Matter is there in the US. So aru tenukwa dhornor moi eta monole aha nai, but there are a lot of feminist groups that they have come up with a lot of solias etiao solias. So এই ধৰণৰ পলিটিকেল মুভমেণ্টছবোৰ আৰ কামিং বিকজ অফ দ্য ইণ্টাৰনেট, বিকজ অফ দ্য মোবাইল ফোনছ অৰ বিকজ অফ দ্য ডেমক্ৰেটিক স্পেচ। ছাৰে যোনটো কথা ক'লে যে এবাউট ডেপ্ৰিভেশ্যন, এবাউট মাৰ্জিনেলাইজেশ্যন, এবাউট হাউ মেনি পিপল আৰ বিং লেফ্ট বিহাইণ্ড, কিমান মানুহ পিছ পৰি গৈছে বিকজ অফ এক্সেচিবিলিটি, এই প্ৰশ্নটো চাবলৈ গ'লে উই নিড টু একচুৱেলি মেক দ্য পিপল এৱেৰ ইন এ ডিফাৰেণ্ট ৱে। ইয়াত এজন পলিটিকেল থিংকাৰক মই আনিব বিচাৰিছোঁ। আই থিংক আপোনালোকে হয়তো জানিবও পাৰে, তেওঁৰ নামটো হৈছে ৱাল্টাৰ লিপমেন। ৱাল্টাৰ লিপমেন ৱাজ এ end of 20th century and beginning of 21st century political commentator asile, author asile. তেওঁ এখন কিতাপ লিখিছিলে, the name of the book is called the Phantom Public, right? So there is a book called the Public Opinion. Public opinion to keneke form hoy and how these audience are considered as phantom according to him, keneke তেওঁলোকৰ opinion khini manufacture hoy jay, manufacturing concept. Absolutely it has come from there. It has, the term has come from there, right? You are correct, absolutely correct. So as a manufacturing consent whole, মানুহখিনিৰ যেতিয়া পাব্লিক অপিনিয়নটো এইটো এটা গুৰুত্বপূৰ্ণ অপিনিয়ন হয়, কিন্তু এই ডেমক্ৰেচিটো পাব্লিক অপিনিয়ন ইজ কনচিডাৰ্ড, বাট হু ইজ মেনুফেকচাৰিং দ্য কনচেণ্ট, ৰাইট? হু ইজ বিহাইণ্ড দোজ টেকনলজি, হু ইজ একচুৱেলি মেনুফেকচাৰিং দ্য কনচেণ্ট হুইচ কামজ আপ এজ এ ৰিজাল্ট অফ দ্য ইলেকশ্যনছ, এণ্ড হাউ দ্য ৰুলিং পাৰ্টিজ আৰ একচুৱেলি টেকিং এডভান্টেজ অফ ইট. This is what, in this context also, there was an interesting research that was done, prior post 2014, studying the elections of 2014. Yes. And it was considered as a watershed moment in the Indian political history, for the simple reason that it was an election which was totally fought by using social media. It kind of, I would not go into, the details of that particular, results of what happened, but it was a great analysis for us to understand that social media had so much of power that it could sway the voters of India. And precisely, we are talking about democracy. Democracy, public opinion. Social media had that power to create a public opinion in such large volumes and masses that it completely changed the political game of this country, and it worked that time. But I would differ with Alankar at one point when he says that the digital space has given opportunities for the creation of these revolutions, like we mentioned about Arab Spring, the Wall Street movement, Occupy Wall Street movement. But I think that was a phase, and that phase somehow clicked and it worked. I would really like to see a movement take place now where people would really come out onto the streets to fight about a cause, because we have all become lazy. We have all got so that was the beginning, I think. Hey সময়ত মানে বস্তু এটা ফ্যাশনৰ দৰে হৈছিলে. Now I have seen here also it is not working. It's not working because we are so comfortable with our digital devices. Okay, there is a protest. Oh, who would want to go? It's I'm happy with my internet pack. This is the kind of mindset which excessive digitalization has actually created, and that is something which worries me as a thinker, as a scholar. We have its advantages, but where are we heading towards? Are we simply becoming consumers of the technological powers because they have a product to sell? We have the money to afford. Very interestingly, we are talking about, the Ganesh Gudi flyover. A few days back, last week only, I was just traveling through that flyover with my wife on a two-wheeler. And under that flyover, the flyovers are those spaces where poor people take shelter. Those who don't have homes. Yes. Now, it was a very interesting sight for me. There was a poor family, a mother, she had 3 children. I did not see a man. They were, by the look of it, they were rag pickers. Okay. Now, you could imagine that, they are the lower strata of the society. They don't have a home. But what was surprising was, there was a mobile phone with an internet pack where 2 people were using one headphone. One in one ear, the other person in the other ear. They were watching something.
Now the question here is, it was an eye-opening moment. People don't have food to eat, but they have money to afford and buy an internet And pack. they are contributing. The people, They're contributing- the corporates. Exactly. They're cooperating. They're even they are contributing few paisa To the capitalists. coffers of the Businessmen and the controllers, capitalists. The capitalists. এইটো মানে I think this is a two-way system because the people actually take what the media is providing them. If you provide them shit, they will take that as the fact. And if media provides something else, they will take that thing. We can take a quick example of NDTV versus Yeah. the other in the language of Ravish Kumar, the Godi media. So how they actually contrast. So the editorial মানে সম্পাদকীয়ৰ মানে ভূমিকাৰ দায়িত্ব বা ভূমিকাৰ যেতিয়া কথা আহিব তাতে এইটো আটাইতকৈ বেছি ডাঙৰ গুৰুত্বপূৰ্ণ কথা যে কোনোবা এটা বাতৰি পৰিৱেশন কৰিব লাগে কিবা এটা অনুষ্ঠান বা কিবা এটা দৃষ্টিকোণৰ পৰা কোনোবা এটা বাতৰি পৰিৱেশন কৰিব লাগে তাত কিমান আকৌ আমি কওঁ যে সততা বা বস্তুনিষ্ঠতা বা সাহসিকতা আৰু নিৰপেক্ষতা তাত এক মিনিট মই প্ৰশ্ন এটা কৰিছোঁ যে ডিজিটেল মিডিয়া বুলি তাৰ যিটো জাৰ্নেলিষ্টিক এথিক্স হয় সেই এথিক্সটোৰ কিবা কম বেছি আছে নেকি? নাই একেবাৰে নাই what will be the role of the editors or the editorial board in this tsunami of information that we get at the daily basis Editorial control, yes, sir. control I mean, these are tough times for editors, I would actually say, because we are now fighting for TRPs. We are now fighting for viewership. We are now fighting for likes and number of views. So in these situations, in these circumstances, the editor has to take a tough call. Whether they will provide cheap content at the cost of facts, or whether they will take a strong stand and make sure that the public are informed about the real things in a uniform fashion. But unfortunately, I mean, what we see is happening in the in the digital space, especially with regards to news, is that there is cheap content available all throughout. And as we all know, that it is very easy to get the likes by showing cheap and vulgar content. yeah exactly yes And that is something which is tempting. yeah But we have to avoid if we want to really make a difference in the society in which we are living. in that perspective only that there comes a question about the big businesses and I think you are supposed to specifically focus on that aspect of how digital media is controlled as far as digital control of digital media and also democratizing this space is concerned, right? So you can I think go for that. I mean, as you know, earlier during the course of this discussion, I have already pointed out that the digital space, no matter whether it is democratic or undemocratic, it has created up avenues for making the business reach out to a larger number of audience, which means that sitting at home in one of the remotest corners of the country, if we have access to internet, we can be a consumer by shopping from online shopping sites. So this is an interesting thing. You may have food, you may not have food. You have internet data pack, and you can easily access the e-shopping or e-commerce sites that we are talking about. And in this context, and since I specifically come from a background, in fashion and trying to analyze how fashion creates an impact, we all dress at the end of the day, right? Yes. Everyone is clothed. And what was the concept of buying a dress? We used to go out to the market to buy a dress. We used to go out to the shops to buy a dress. But now you have the clothing available at the click of your fingertips. Yes. And they are also cheap clothing. I mean, if it's available at 1,000 rupees, say, in the stores, due to the competition, due to it comes down to 500. It comes down to 500. Now there is a problem with that. The problem is we are resorting to excessive consumption. And excessive consumption can also be linked to the
demand or pressure on the earth's natural resource. And that is why some responsible fashion based companies are now talking about something called sustainable fashion. And thankfully, at this point of time, even the government of India, especially the Ministry of Textiles, is also trying to look at sustainability as the key in the Indian textile industry. And we as consumers, I mean, all of the audience that who is watching today's program also will have to take a conscious call that whether we want to be mere consumers or whether we want to be conscious consumers who have a responsibility towards this earth, because at the end of the day there is only one earth. Yes, And with it limited has- resources. with limited resources. What will happen if all these resources gets depleted? We have to start thinking about it right now. Already it is late. We have already crossed that threshold. Yes. And if we don't think about it now, then I can only say that we are not leaving anything substantial for the next generation, for our children. And this is an important food for thought. চ' মহান্তি ডাঙৰে যিটো কথা ক'লে যে তেখেত ফেশ্বন কমিউনিকেশ্যন বুলি যিটো এটা বিষয় আছে সেই ফেশ্বন কমিউনিকেশ্যন বিষয়ৰ ওপৰত তেখেতে অধ্যয়ন কৰে আৰু ৰিচাৰ্চো কৰি আছে। দুটা তিনিটা সাধাৰণ উদাহৰণে তেখেতে বহুতখিনি কথা বুজাই গ'ল যে আগতে আমি বজাৰলৈ গৈছিলোঁ, কাপোৰ চাইছিলোঁ বজাৰে বজাৰে ঘূৰি। আমাৰ সৰুকালত মনত পৰে ফাঁচী বজাৰৰ গোৱেংকা বহুত ডাঙৰ হেৰি আছিল, দোকান আছিলে। কিন্তু আজিকালি সেনেকুৱা নাই। আজিকালি আপুনি যদি চাই মোবাইলতে ক্লিক কৰি দিলে হ'ল। আকৌ বজাৰত গ'লে 1000 টকাৰটো আপুনি মোবাইলত 500 টকা পালে। ইয়াৰ লগত তেখেতে যিটো কথা বুজালে, মোৰ মতে বহুত গুৰুত্বপূৰ্ণ কথা বুজাই দিলে যে এক্সেচিভ কনজিউমাৰ, মানে আমি যিখিনি প্ৰয়োজন তাতকৈ বহু গুণ বেছি বস্তু কিনি, ধৰি 2টা বা 3টা চাৰ্টৰ প্ৰয়োজন আছিল আমি 10টা কিনি দিম, তেনেকুৱা ধৰণৰ এটা কথা হৈছে। বাট ওৱান কুৱেশ্যন ডেট কামছ আউট অফ দিছ ইজ who is gaining? Again, that money and the capital linked to it, because everything is being sold by these digital platforms. And can't we think in another sense that the digital spaces actually were created for doing their business or propagating their businesses? And eventually people like us are also trying to intervene in that space. That's a different issue, but can't we say that originally it was created only for that? I mean, you see, it's a very interesting thing. When we look at the history of the birth of internet, it was developed in a lab where research on defense-related activities was being conducted. Exactly. That is how internet has its birth. But look at the way in which internet has transformed the whole world. No one thought about it. Yes. I mean, I still remember during my childhood when the whole thought or when the whole proposition was given to us that you can see people sitting in other part of the world and talk to them, we laughed it off. Yes. I mean, what are you saying? Is it some kind of magic or what? But now making a video call is not something which is out of the box. Yes. And a 5-year-old, or not, I mean, not even a 5-year-old, a 3-year-old who is getting born today knows much about mobile phone. Nah. So in this case, we are vulnerable. I would say we are all vulnerable. Vulnerable in the sense that we are all being looked at as potential consumers. Yes. And exactly, I would try to reiterate my stand and say that okay, we have they are businesses, we need businesses, and we all, because ultimately if we cannot say that we will not have any business because there is a consumer. This is how the whole world has been operating. But let us not be mindless and senseless consumers. Let us be a responsible consumer with the whole idea that there is someone who is controlling this technological driven society we are talking about. Just to give you a small example as to how Facebook has emerged, over the years, it was free for all. Yes. One of the questions, the audience should always ask is, why are they giving it free? How are they making that money? There must be something behind to give it to us for free, right? But they are one of the world's most profitable companies. Exactly. Where are they making that money from? Yeah. We are its guinea pigs. We are, its potential target audience, where they know that they can talk about, a certain product and, a certain substance they can sell. Now, here,
then I would also link it to the editorial responsibilities, because we are also especially channels like yours Yes. are using digital platforms. We have to use these digital platforms because we have to reach out to the audience to say what we need to say, and especially in the Northeast, because sometimes what happens, there is this whole biasness when it comes to national coverage of news happening in Northeast. Yes. And this cycle has to stop. And this can only stop when the media outlets, channels like yours, use these opportunities that are available and reach out and make the people of this country aware about the happenings of an integral part of India, and the things that needs to be known by the rest of this country. So instead of just being consumers, we have to be responsible consumers. We need to know what we are consuming has a certain meaning and potential to it. So that will be another big discussion, how to be responsible consumers. But yes, অলংকাৰে কিবা এটা জাষ্ট ক'ব খুজি আছে। এটা কথা ক'ব খোজো, ইয়াত এডিটৰিয়েল পলিচি কথাটো আকৌ যে আহিলে, হয়। ইয়াত এটা কথা আছে যে এডিটৰ হেজ টু টেক দ্য ফাইনেল কল, ৰাইট? এতিয়া নৰ্থ ইষ্ট নাও এটা চেনেল, চ' নৰ্থ ইষ্ট নাও এডিটৰ ইন চিফে ফাইনেল কল এটা ল'ব লাগিব। এতিয়া আমাৰ ডেমক্ৰেচিত এটা বস্তু আছে হুইচ ইজ কল্ড ডেলিবাৰেটিভ ডেমক্ৰেচি। ডেলিবাৰেটিভ ডেমক্ৰেচি মানে হৈছে য'ত আমি ডেলিবাৰেট কৰোঁ, আমি কথা পাতোঁ, চবেই অপিনিয়ন শ্বেয়াৰ কৰে। তো সেই তাত কি হৈছে এতিয়া উইথ দ্য কামিং অফ দ্য ইণ্টাৰনেট, তাত দুটা স্পেচ আছে। এটা স্পেচ আছে ইনষ্টিটিউচনেলাইজ স্পেচ, যেনেকৈ নৰ্থ ইষ্ট নাও হওক আৰু বেলেগ বেলেগ পৰ্টেল আছে বা ইউটিউব চেনেল আছে। আৰু এটা স্পেচ হৈছে হুইচ ইজ এ ফ্ৰী স্পেচ গিভেন বাই ফেচবুক, ইনষ্টাগ্ৰাম, টুইটাৰ এণ্ড অল ডেট। দ'জ আৰ ইউজাৰ জেনেৰেটেড কণ্টেণ্ট। মই এতিয়া প্ৰেজেণ্টলি এটা ৰিচাৰ্চ কৰি আছিলোঁ, ফাণ্ডেড বাই ICSSR। তাত এটা প্ৰশ্ন মই সুধিছোঁ বহুত মিডিয়া হাউচক, যে ডু ইউ ইউজ ইউজাৰ জেনেৰেটেড কণ্টেণ্ট ফৰ ইয়ৰ প্ৰগ্ৰামছ? ইউজাৰ জেনেৰেটেড কণ্টেণ্ট মানে যিবোৰ ফেচবুকত আহে, যিবোৰ ভাইৰেল হৈ যায় ভিডিঅ', আপোনালোকে ইউজ কৰে নেকি সেইটো? চ' সেইটো যদি কৰে, তাৰ ফেক্ট চেকটো কেনেকৈ কৰে? হাউ ডু ইউ ভেৰিফাই দ'জ ফেক্টছ? হাউ ডু ইউ টেক এ কল দেট দিছ ভিডিঅ' যিটো নিৰূপণ কৰি ল'ব লাগে। হয়, সেইটো আপোনালোকে কেনেকৈ তাক নিৰ্ধাৰণ কৰে যে এই নিউজটো আমাৰ নিউজ নাওত যাব বা বেলেগ এটা চেনেলত যাব? গতিকে ডেলিবাৰেটিভ স্পেচ যোনটো আছে, ডেলিবাৰেটিভ ডেমক্ৰেচি যোনটো আছে, সেই ইউজাৰ জেনেৰেটেড কণ্টেণ্টখিনি আমাৰ কাৰণে এটা প্ৰত্যাহ্বান নিচিনা হৈ যায়, যে সেইটো নিদিলেও আমাৰ চেনেলটো নচলে, কাৰণ 100জন মানুহে এইটো চাইছে, ভিউৱাৰশ্বিপ নাহিব। ৰাইট ৰাইট। যদি কওঁ, মই টেকনিকেল কথাটো যদি কওঁ, যে আমি কি কৰোঁ, নৰ্থ ইষ্ট নাৱে কি কৰোঁ? নৰ্থ ইষ্ট নাৱে আমি কওঁ যে তাৰ চ'ৰ্চটো ক'ত, জেনেৰেট কৰিব পৰা হৈছে, বস্তুটোৰ উৎসটো কি, এইটো কোনটো প্লেটফৰ্মৰ পৰা কৰিছে, সেইটো আমি প্ৰথমতে ভেৰিফাই কৰি লওঁ। গতিকে এতিয়া ডিজিটেল এডিটৰিয়েল ৰেচপনচিবিলিটিৰ ক্ষেত্ৰত এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা। ফেক্ট চেক বোলা বস্তু এটা আছে, কেনেকৈ ফেক্টটো আমি চেক কৰিব? দে আৰ ভেৰিয়াছ ৱেজ অফ চেকিং ফেক্টছ, আৰু ইটছ নট ডিফিকাল্ট। অকণমান ট্ৰেইনিং হ'লে, অলপমান মানুহজনে জানিলে কথাবোৰ, এইটো ফেক্ট চেকটো কৰিব পাৰি। আৰু ফেক্ট চেক কৰিলে ফেক নিউজ স্প্ৰেড হোৱাটো বন্ধ কৰিব পাৰি, এটা নিউজ সঁচা নে মিছা সেইটো চাব পাৰি। গতিকে আৰু সেইটো হৈছে কি, যে প্লেটফৰ্মবিলাক কোন প্লেটফৰ্মৰ পৰা এইটো ওলাইছে, সেই প্লেটফৰ্মবিলাক যদি গ্ৰহণযোগ্য হয়, আজি নৰ্থ ইষ্ট নাও যদি এটা ৰেচপনচিবল প্লেটফৰ্ম হয়, আমি যদি কিবা এটা দিছোঁ, তাৰমানে কিবা এটা চ'ৰ্চত আমি এনেই বস্তু এটা দিয়া নাই। গতিকে তেনেকুৱা ধৰণৰ কথা থাকে। এতিয়া মই বেলেগ এটা কথালৈ আহিব খুজিছোঁ, এইটো হৈছে যে ডিজিটেল মেডিয়া, এই যে টেলিফোনটো বা যিবিলাক মেডিয়াম, এইবিলাকৰ লগত ডকুমেণ্টাৰী, এই আজিকালি বহুতে এটা ভিডিঅ' এটা কৰি দিয়ে, ৰাস্তাত কিবা এটা ঘটনা ঘটিছে, তাৰ এটা ভিডিঅ' কৰিলে, আৰু সেইবোৰ ভিডিঅ' কৰি পেলাই ইউটিউবত দি দিয়ে, দি তেনেকৈ কেতিয়াবা বহুত পইচাও আমি দেখিছোঁ উপাৰ্জন কৰে। কিছুমান একেবাৰে অৰ্ডিনাৰী ৰান অফ দ্য মিল কাইণ্ড বস্তু, মানুহৰ কেৱল ইনকুইজিটিভ কিবা এটা আছে, সেইটো কৰিয়ে মানে লাখ টকা উপাৰ্জনো কৰিছে। গতিকে এই যিটো মেডিয়া, ডিজিটেল মেডিয়াটোৰ লগত এই যিটো এটা ফ্লিপ, বাট দেন এট দ্য ছেইম টাইম ডকুমেণ্টাৰী মেকিং ইজ এ ছিৰিয়াছ বিজনেছ, ফিল্ম মেকিং ইজ এ ছিৰিয়াছ বিজনেছ, কিন্তু ইয়াৰ দ্বাৰাও কিবা এটা কৰিব পাৰি। গতিকে এই বস্তুটোত তুমি কি ক'বা? হয়, থেংক ইউ।
ইয়াৰ আগত যোনটো আপুনি কথা কৈ আছিলে এডিটৰ ৰেছপনচিবিলিটি নিউজৰ যোনটো ফেক্ট চেক কৰি পেলাই এটা মানে প্ৰপাৰলি মানে এটা ট্ৰুথ যোনটো দেৰ মেনি ভেৰিয়েশ্যনছ অফ ট্ৰুথ চ' সেই যোনটো মানে ডেট ইয়'ৰ ভাৰ্জন অফ ট্ৰুথ যোনটো আমি কওঁ সেই ভাৰ্জন অফ ট্ৰুথটো আমি কিমান ৰেছপনচিবিলিটি কিন্তু সেইটো এটা নিউজ চেনেলত এজন এডিটৰ থাকে সেই বস্তুটো মানে চাবলৈ এতিয়া এজ এ ডকুমেণ্টাৰী ফিল্ম মেকাৰ মই গোটেইবোৰ মানে মই ডিৰেক্টৰ অফ দ্য ফিল্ম মোৰ সেই ৰেছপনচিবিলিটিটো কোনোবা বেলেগৰ হাতত নহয় সেইটো ৰেছপনচিবিলিটি মোৰ হাততেই আছে যে মই যেতিয়া যাম কিবা এটা বস্তু মই শ্বুট কৰিম এতিয়া ডকুমেণ্টাৰীটো প্ৰথমতে আগতে যেতিয়া আৰম্ভণি হৈছিলে ইট ৱাজ এবাউট ৰিয়েলিটি এবাউট কেপচাৰিং ৰিয়েলিটি কিন্তু লাহে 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 সেই ইনফৰ্মেটিভ ডকুমেণ্টাৰীবিলাক যোনবোৰ মাজে মাজে প্ৰপাগেণ্ডাৰ কাৰণেও ইউজ কৰা হৈছিলে লাহে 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 সেই ৰিয়েলিটিটো ডকুমেণ্টাৰী ফিল্মত ফিল্ম মেকাৰজনৰ ভাৰ্জন অফ ৰিয়েলিটি হৈ গ'ল মানে মই যোনটো বস্তু দেখিছোঁ সেই বস্তুটো মই সেই বিষয়ে এটা ডকুমেণ্টাৰী ফিল্ম এখন বনাম বুলি ভাবিছোঁ মই সেই বিষয়টোৰ গোটেইবোৰ যিখিনি এছপেক্টছ সেই এছপেক্টছখিনি মই চেষ্টা কৰিও মই কেপচাৰ কৰিব নোৱাৰোঁ কাৰণ আমি চব সময়তে চব জেগাত থাকিব নোৱাৰোঁ চ' আমি লাষ্টত গৈ কি হয় যে সেই বিষয়টোৰ বিষয়ে কেইটামান এছপেক্টহে ফাইনেলি কেপচাৰ কৰিব পাৰোঁ কেমেৰাত আৰু সেই বিষয়খিনি মানে সেই এছপেক্টখিনি মিলাই পেলাই আমি তাৰপিছত এডিটিঙত সেই এছপেক্টটো আৰম্ভণিৰ পৰা শেষলৈ এটা ষ্টৰী এটা ষ্ট্ৰাকচাৰ এটা নেৰেটিভ এটাৰ থ্ৰু দি এটা চিনেমেটিক টুল ইউজ কৰি পেলাই আমি ফাইনেলি এখন ডকুমেণ্টাৰী ফিল্ম হিচাপে প্ৰেজেণ্ট কৰোঁ চ' এই যোনটো মাই ভাৰ্জন অফ ৰিয়েলিটি যোনটো মই ডকুমেণ্টাৰী ফিল্মখনৰ থ্ৰু দি মই দেখালোঁ চ' সেইটোৱে মানে সেই যে এবছলুট ৰিয়েলিটিটোক মানে লাহে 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 হেৰি কৰি দিছে যোনটো আপুনি ক'লে যে কোনোবা এটা বস্তু দেখিলে দেখাৰ লগে লগে ভিডিঅ' এটা কৰিলে কৰি পেলাই ইউটিউবত আপলোড কৰিলে ফেচবুকত হোৱাটছএপত স্প্ৰেড কৰি দিলে ভাইৰেল হৈ গ'ল সেইটোৰ পৰা মানুহে বহুত চালে চোৱাৰ লগে লগে মানুহে যেতিয়া ভিডিঅ'টো ইউটিউবত চাব সেই ভিডিঅ'টোৰ আগে আগে এটা এড চাব চ' সেই এডটো যিমানে তেওঁলোকে চাব আৰু আজিকালিতো ইউটিউবে কৰি দিছে যে আপোনালোকে যেতিয়ালৈ প্ৰিমিয়াম নলয় তেতিয়াহ'লে আমি দুটা এড চাবই লাগিব চ' সেই দুটা এড যোনকেইটা চাব সেইকেইটাৰ পৰা সেই যোনকেইটা এডভাৰটাইজিং যেনেকৈ এতিয়া আগতে এডভাৰটাইজাৰ্ছবিলাকে টিভিত যেতিয়া স্পৰ্টছ মেটচ এখন থাকে ইমান মিলিয়নছ অফ পিপল আৰ ৱাচিং ডেট স্পৰ্টছ মেটচ বলটো মিছ হৈ যায় লাষ্টত মানে সিহঁতে ৰখি থাকে মানে বলটো দিলে এম্পায়াৰ ক'লে অ'ভাৰ হ'ল লগে লগে এড আহি গ'ল চ' এতিয়া কি হৈছে সেই স্পৰ্টছৰ ইভেণ্টবিলাক যেনেকৈ IPL এতিয়াও ইউজ কৰে মানুহে এডভাৰটাইজাৰ্ছবিলাকে IPLত এডভাৰটাইজমেণ্টবোৰ কৰে কিন্তু এতিয়া তাতকৈ মেবি 100 টাইমছ বেছিকৈ এড আহে আপোনাৰ ইউটিউবত ইউটিউবত সেই যোনবোৰ এডবোৰ সেই এডবোৰ মানুহে এই ভাইৰেল ভিডিঅ'টো চাবৰ কাৰণে সেই এডটো চাবই লাগিব আৰু চ' সেই এডটো চোৱাৰ লগে লগে ইউটিউব ইজ আৰ্নিং মানি ফ্ৰম দ্য এডভাৰটাইজাৰ্ছ আৰু প্লাছ এই যোনে কণ্টেণ্টটো আপলোড কৰিলে কিছু এটা অংশ পায় তাৰে এটা পাৰ্চেণ্টেজ কাৰণ ইউটিউবে পাইছে এইটো হুৱেৰ ডাজ যে ইউটিউব উই কেন আপলোড ফৰ ফ্ৰী ইউ কেন ৱাচ ফৰ ফ্ৰী So how is YouTube making money? Yes. So there was a question. I mean that we just from the advertisement, from the advertisement and also from that time consumption, from time data, and from data. Documentary কেইবা ধৰণৰো আছে এটা ইনফৰ্মেটিভ ডকুমেণ্টাৰী যোনটো ধৰক লেটছ চে BBC বা ডিস্কভাৰী চেনেলত আমি ডেভিড এটেনবৰ্গে নেৰেশ্যন দি থকা এটা ইনফৰ্মেশ্যন এটা পাৰ্টিকুলাৰ নেচাৰৰ ওপৰত বা হেৰি তেনেকুৱা ধৰণৰ এটা ডকুমেণ্টাৰী বা এগেইন মানে ধৰক আৰু বেলেগ বেলেগ ধৰণৰ ইনফৰ্মেটিভ ডকুমেণ্টাৰী য'ত ভইচ অভাৰ নেৰেশ্যন থাকে এণ্ড দে পাৰ্টিকুলাৰলি টেল ইউ হোৱাট দে ৱান্ট টু একচুৱেলি চে তেনেকুৱা এটা হেৰি মানে তাতে গোটেইখিনি বস্তু থাকি নাযায় কিন্তু আপুনি যোনটো কৈছে একচুৱেলি গোটেইবোৰ যিকোনো ফিল্মেই নহওক কিয় মানে সেই এবছলুট ট্ৰুথ দ্য হোল ট্ৰুথটো মানে পচিবল ৰেছপনচিবিলিটি যোনটো এডিটৰৰ থাকে নিউজ চেনেলত এই গোটেইখিনি ৰেছপনচিবিলিটি এজন মানুহৰ ওচৰত থাকে ডাইৰেক্টৰ অফ দ্য ফিল্ম অফ দ্য ডকুমেণ্টাৰী মানে এই ডকুমেণ্টাৰী ফিল্ম চ' যদিও তেওঁৰ ভাৰ্জন অফ ট্ৰুথটো দেখাইছে সেই ট্ৰুথটো যাতে মিছা নহয় সেইটোও চাব লাগিব মই এটা এক্সাম্পল এটা দিওঁ NHK জাপান বিৰাট ডাঙৰ চেনেল জাপানৰ দূৰদৰ্শন চ' তাতে তেওঁলোকৰ এটা প্ৰগ্ৰেম এটা আছিলে সেই প্ৰগ্ৰেমটো ইনচাইড লেন্স বুলি পেলাই ডকুমেণ্টাৰী ফিল্মৰ প্ৰগ্ৰেম আছিলে তাতে বহুত ইণ্ডিয়ান বাংলাদেশ পাকিস্তান আমাৰ চাউথ ইষ্ট এছিয়াৰ বহুত মানে ডকুমেণ্টাৰী ফিল্ম মেকাৰৰ কাম তাতে
ব্ৰডকাষ্ট হৈছে সেইটো এটা অনলাইন পৰ্টেলো হয় প্লাছ টেলিভিশ্যন হেৰিও আছিলে মানে ইনচাইড লেন্স বুলি পেলাই তাতে মই কাম কৰা এখন ফিল্মো ব্ৰডকাষ্ট হৈছে মই তাতে এছিষ্টেণ্ট ডিৰেক্টৰ আছিলোঁ চ' আজিৰ পৰা কেইবছৰমান আগতে তাতে এখন ফিল্ম এখন ধৰা পৰিলে য'ত ওৱান অফ দ্য কেৰেক্টাৰ্ছ গম পালে একচুৱেলি ৰিয়েল নাছিলে এক্টৰ আছিলে যোনে ধৰক এজন বিজনেছমেন ৰোল কৰি আছিলে এই কথাটো মানে NHK ছেকেণ্ড এডিটৰ মানে আছে তেওঁলোকৰ সেই তেওঁৰ এডিটৰজনে সেই বস্তুটো ধৰিব নোৱাৰিলে আৰু সেইটো ব্ৰডকাষ্ট হৈ গ'ল ব্ৰডকাষ্ট হৈ যোৱাৰ লগে লগে কোনোবাই পইণ্ট আউট কৰিলে যে এখেতক মই জানো এখেতটো এক্টৰহে তেনেকুৱা কিবা এটা হ'ল হোৱাৰ পিছততো গম পাই গ'ল যে এইটোতো ফেক যোনটো প্ৰগ্ৰেমে ইমানবোৰ ডকুমেণ্টাৰী ফিল্ম মেকাৰক প্লেটফৰ্ম দি আছিলে সেই প্ৰগ্ৰেম বন্ধ কৰি দিলে ইট ৱাজ ক্ল'জ পাৰ্মানেণ্টলি আজিকালি সেই প্ৰগ্ৰেমটো 4-5 বছৰ হৈ গ'ল ডকুমেণ্টাৰী ফিল্মৰ প্ৰগ্ৰেমে বন্ধ হৈ গ'ল NHK জাপানৰ নিচিনা এটা ডাঙৰ চেনেল এটা চ' এইটো যোনটো আমাৰ ৰেছপনচিবিলিটিটো এজ এ ফিল্ম মেকাৰ এইটো অত্যন্ত গুৰুত্ব যেতিয়া ডকুমেণ্টাৰীখন শ্বুট কৰোঁ যদি আমি এটা ক্ল'জ আপ লওঁ মানুহজনৰ কথা এটা কৈ থাকোঁতে আৰু তেওঁৰ যদি এটা মিড শ্বট লওঁ বা তেওঁৰ যদি এটা লং শ্বট লওঁ তিনিটাৰে বেলেগ বেলেগ ইম্পেক্ট যোনটো আপুনি কৈছে তেওঁ যদি কান্দি কান্দি কিবা এটা কথা কৈছে সেইটো যদি আমি এটা ক্ল'জ আপত লওঁ তেতিয়াহ'লে অডিয়েঞ্চে ডাইৰেক্ট কানেকশ্যন লং শ্বট ল'লে অডিয়েঞ্চৰ এটা ডিষ্টেণ্ট কানেকশ্যন তাৰমানে মই এজ এ কেমেৰা পাৰ্চন এজ চিনেমেটোগ্ৰাফাৰ ডকুমেণ্টাৰীত যেতিয়া মই এটা ফ্ৰেম কৰিম I am not only the camera person, I am also the audience. কাৰণ মোৰ ফ্ৰেমটোহে অডিয়েঞ্চে চাব লাষ্টত গৈ পেলাই মই এইখিনি আৰু এটা মোৰ মনত প্ৰশ্ন এটা আহিছে এইটো ক'ব পৰা নাই যে এতিয়া এটা কথা আহিলে যে মানে ফিল্ম মেকাৰজনৰ তেওঁৰ এটিটিউড তেওঁৰ ৰেছপনচিবিলিটি এইবোৰ কথা আহিলে আৰু as because we are using a technology গতিকে এই যিটো ইণ্টেনচিফিকেশ্যনৰ যিটো কথা আছে সেইটো উইথ দি হেল্প অফ দি টেকন'লজি আগৰ টেকন'লজিত আমি যিটো কৰিব পৰা নাছিলোঁ ইজ ইট Are we in an advantageous position? Definitely. Is that the actually? Definitely, yes. যোনটো আমি এতিয়া নিউ স্পেচেছ ক্ৰিয়েটিং নিউ স্পেচেছ মানে এতিয়া লাষ্ট 10 yearsত ইমান বেছি নিউ স্পেচ 10 years নহয় একচুৱেলি 5 yearsত এজ এ ডকুমেণ্টাৰী ফিল্ম মেকাৰ আমাৰ কামবোৰ আমি ক'ত দেখাব পাৰোঁ আগতে ফিল্ম ফেষ্টিভেল আছিলে বিশ্বজিৎ দাসে বহুতখিনি কথা ক'লে যেনে ডকুমেণ্টাৰী ফিল্ম মেকাৰৰ ক্ষেত্ৰত এজন ডিৰেক্টৰ বা পৰিচালকগৰাকীৰ কিমানখিনি দায়িত্ব আহি পৰে আৰু লগতে ডিজিটেল মাধ্যমৰ জৰিয়তে সেই আগৰ ডকুমেণ্টাৰী ফিল্ম মেকিং বা আজিৰ দিনত তাৰ এটা পৰিৱৰ্তিত ৰূপ আমি দেখিবলৈ পাইছোঁ যেনেকৈ নেটফ্লিক্স হওক বা বাকীবোৰ প্লেটফৰ্মৰ জৰিয়তে আমি গোটেইখিনি ক'ব পাৰোঁ এইখিনিতে মানে আমি বহুতখিনি কথা আলোচনা কৰিলোঁ যদিও আৰু আলোচনা কৰিবলৈতো বহুত কথা থাকি যায় কিন্তু তথাপিও এটা সময়ৰো সীমাবদ্ধতা আছে চ' I think we have discussed so many aspects of the digital media and how some new spaces can be created. At least people like us, we can attempt to create some new spaces in the arena of the digital media. First point was how to democratize it and essentially the bigger question of the editorial policy and the media ethics as Malagoda told. And how the other aspects like Mohanty also raised, মানে ইয়াতে ডাঙৰ বিজনেছৰ লগত বা ব্যৱসায়ৰ লগত জড়িত কেনেকৈ হৈ আছে ইলেক্ট্ৰনিক গোটেই মাধ্যমটো আৰু তেখেতে যেনেকৈ কৈছিলে যে ব্যৱসায় মানে মাইণ্ডলেছ কনজিউমাৰ মানে আমি কোনো চিন্তা চৰ্চা নকৰা উপভোক্তা হিচাপে যদি আমাক সেই পৰ্যায়লৈকে লৈ যাব খোজে ইলেক্ট্ৰনিক মিডিয়াই তাত আমাৰ কেনেকুৱা ধৰণৰ ৰোল হ'ব পাৰে গতিকে আমি ভাবিছোঁ যে এইখিনি বহুতখিনি আমি গুৰুত্বপূৰ্ণ কথা আজি আলোচনা কৰিলোঁ নৰ্থ ইষ্ট নাওৰ এই ৫ম বৰ্ষপূৰ্তি অনুষ্ঠানত শেষত নৰ্থ ইষ্ট নাওৰ ৫ম বৰ্ষপূৰ্তি অনুষ্ঠানৰ আজিৰ আলোচনা চক্ৰৰ আমি সামৰণি মাৰিবলৈ ওলাইছোঁ আৰু সামৰণি মৰাৰ আগতে ডক্টৰ অলংকাৰ কৌশিক ডক্টৰ সুজিত মহান্তি আৰু বিশ্বজিৎ দাস আমাৰ যিকেইজন অতিথি আছিল তেওঁলোকক আমাৰ নৰ্থ ইষ্ট নাওৰ পৰিয়ালৰ তৰফৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ লগতে আমাৰ শ্ৰদ্ধাৰ পৰেশ মালাকৰ ডাঙৰীয়া আছে তেখেতকো ধন্যবাদ জনালোঁ আৰু আমি আকৌ আশা কৰিছোঁ ভৱিষ্যতলৈ আমি নৰ্থ ইষ্ট নাওত
যি ধৰণে কাম কৰি আহিছোঁ সততা নিৰপেক্ষতা আৰু সাহসিকতাৰে সেয়া যাতে আমি কৰি যাব পাৰোঁ আপোনালোকৰ সহায় সঁহাৰি সমৰ্থন বা বিৰোধ বা আপোনাৰ সমালোচনা যিয়ে নহওক কিয় পৰামৰ্শ এই সকলোবোৰ আমাক লাগি থাকিব আৰু আমি আশা কৰোঁ এয়া আমি পাই থাকিম ধন্যবাদ